নমস্কাৰ বন্ধুসকল, মই হৃদয় আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম ড্ৰোন লজৰ ওপৰত। মানে যদি আপুনি ইণ্ডিয়াত ড্ৰোন উৰাম বুলি ভাবে বা ড্ৰোনেৰে ভিডিঅ' বনাম বুলি ভাবে, আপুনি কেনেধৰণৰ আইন মানি চলাটো দৰকাৰ। বন্ধুসকল, প্ৰথমতে যদি আমি ড্ৰোন ভিডিঅ'ৰ কথা কওঁ, বহুতেই ধুনীয়া ধৰণৰ হয়, বহুতে অচম হয়, আৰু সেইবাবে হয়তো ইউটিউবে হওক বা বেলেগ প্লেটফৰ্মৰে হওক, যিবিলাক ডাঙৰ ক্ৰিয়েটৰ আছে সকলোবিলাকে আজিকালি ড্ৰোন শ্বট ব্যৱহাৰ কৰা হৈছে। ইভেন টিকটক ভিডিঅ' বনোৱা মানুহসকলেও আজিকালি ড্ৰোন শ্বট দিয়া হৈছে নিজৰ ভিডিঅ'বোৰত। যি কি নহওক, কিছুদিন আগলৈকে ইণ্ডিয়াত ড্ৰোন উৰোৱাটো বা ড্ৰোনেৰে ভিডিঅ' বনোৱাটো লিগেল নাছিলে, বাট এতিয়া লিগেল কৰি দিয়া হৈছে। আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে এটা ৱেবছাইট লঞ্চ কৰিছে dgca নামৰ, আৰু কোৱা হৈছে যদি আপুনি ড্ৰোন উৰাই বা যদি আপোনাৰ ড্ৰোন আছে, তেনেহ'লে এই ৱেবছাইটটোত আপোনাৰ ড্ৰোনখনক আৰু আপোনাৰ নিজকে ৰেজিষ্টাৰ কৰি লওক। ইয়াতে যদি আপোনাৰ বয়স 18 হয় বা তাৰ ওপৰত হয়, আৰু আপোনাৰ যদি মিনিমাম কোৱালিফিকেশ্যন ক্লাছ 10 হয়, তেনেহ'লে আপুনি এই ৱেবছাইটটোত গৈ পেলাই নিজকে ৰেজিষ্টাৰ কৰি ল'ব পাৰে আৰু নিজৰ ড্ৰোনখনকো ৰেজিষ্টাৰ কৰি ল'ব পাৰে। আৰু ইয়াতে লগতে কোৱা হৈছে যে সকলো ধৰণৰ ড্ৰোনৰ কাৰণে ৰেজিষ্ট্ৰেশ্যনৰ প্ৰয়োজন নাই। ইয়াতে এটা কেটেগৰী ৰখা হৈছে নেনো কেটেগৰী বুলি। মানে যদি আপোনাৰ ড্ৰোনখন 250 গ্ৰামৰ ওজনতকৈ কমৰ হয়, তেনেহ'লে আপুনি ইয়াতে ড্ৰোনখন ৰেজিষ্টাৰ কৰাৰ প্ৰয়োজন নাই। আপুনি এই ড্ৰোনখনক 50 ফিটলৈকে উৰাব পাৰে এলাউডেড ৰিজনসমূহত। এলাউডেড ৰিজন মানে হ'ল কিছুমান এনেকুৱা ঠাই য'ত আপোনাৰ ইণ্ডিয়াত এনেকুৱা বহুত ঠাই আছে য'ত আপুনি ড্ৰোন উৰাব নোৱাৰে, যেনেকুৱা আপুনি ইণ্ডিয়া গেটত উৰাব নোৱাৰে, ৰাষ্ট্ৰপতি ভৱনত উৰাব নোৱাৰে, বা আপোনাৰ যদি যিকোনো এয়াৰপৰ্টৰ আশে পাশে 5 কিলোমিটাৰৰ ভিতৰত আপুনি ড্ৰোন উৰাব নোৱাৰে। বা তাক বাহিৰে নেনো কেটেগৰী, মানে যদি আপোনাৰ ড্ৰোনখন 250 গ্ৰামৰ তলত হয়, আপুনি 50 ফিটলৈকে সেই ড্ৰোনখনক উৰাব পাৰে বা তাৰ দ্বাৰাই ভিডিঅ' ৰেকৰ্ড কৰিব পাৰে। যদি আপোনাৰ ড্ৰোনখন 250 গ্ৰামৰ ওপৰত হয়, তেনেহ'লে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰাটো দৰকাৰ। ইয়াতেও বহুত কেইটা কেটেগৰী ৰখা হৈছে, যেনেকৈ ৰখা হৈছে মাইক্ৰ' কেটেগৰী 250 গ্ৰামৰ পৰা 2 কেজিৰ ড্ৰোনসমূহলৈকে, আৰু ইয়াক এলাউ কৰা হৈছে 250 ফিটলৈকে উৰাৰ বাবে। স্মল কেটেগৰী ৰখা হৈছে 2 কেজিৰ পৰা 25 কেজিলৈকে, আৰু ইয়াক এলাউ কৰা হৈছে 400 ফিটলৈকে উৰাৰ বাবে। আৰু এটা কেটেগৰী ৰখা হৈছে মিডিয়াম, য'ত ৰখা হৈছে 25 কেজিৰ পৰা 150 কেজি ড্ৰোনসমূহক, আৰু ইহঁতকো এলাউ কৰা হৈছে 400 ফিটলৈকে উৰাৰ বাবে। আৰু ৰখা হৈছে লাৰ্জ কেটেগৰী, য'ত আপুনি 150 বা তাৰে ওপৰৰ ড্ৰোনসমূহ 400 ফিটলৈকে উৰাব পাৰে। লগতে ইয়াতে আৰু কিছুমান নিয়ম দিয়া হৈছে, যেনে আপোনাৰ ড্ৰোনখনক GPS থকা দৰকাৰ, চিম কাৰ্ড কেপেবল হোৱা দৰকাৰ আপোনাৰ ড্ৰোনখন, কাৰণ তেওঁলোকে বিচাৰে যে আপোনাৰ ড্ৰোনখনক তেওঁলোকে ট্ৰেক কৰিব আৰু চাব যে যিজন মানুহে ড্ৰোনখন ৰেজিষ্টাৰ কৰিছে, যিজন ৰেজিষ্টাৰ্ড ব্যক্তি হয়, তেওঁ ড্ৰোনখন এনেকুৱা কিছু ইনলিগেল কামত ব্যৱহাৰ কৰা নাইতো, যে এনেকুৱা ক'ৰবাত উৰাব নলগা ঠাইত উৰোৱা নাইতো, এইবিলাক যাতে তেওঁলোকে ট্ৰেক কৰিব পাৰে, তাৰ কাৰণে আপোনাৰ ড্ৰোনখনত GPS আৰু চিম কাৰ্ড এনেবল হোৱাটো দৰকাৰ। লগতে তেওঁলোকে কয় যে আপোনাৰ ড্ৰোনখনত ছেল্ফ লেণ্ডিং ফিচাৰ, মানে এনেকুৱা এটা ছুইচ থকা দৰকাৰ, যিটো দবাই দিলে আপোনাৰ যদি ড্ৰোনখন হেৰাই যায়, আপোনাৰ কাষত আহি যাতে লেণ্ড হয়, সেই ফিচাৰটো থকা দৰকাৰ। লগতে আপুনি যদি ক'ৰবাত ড্ৰোনেৰে ভিডিঅ' বনাম বুলি ভাবে, তেনেহ'লে আপুনি পাৰ্মিশ্যন লোৱাটো দৰকাৰ। আগতে এই পাৰ্মিশ্যনটো আপুনি লোকেল পুলিচ ষ্টেচনত গৈ ল'ব লাগিছিলে, বাট এতিয়া মোবাইল এপৰ সহায়তে আপুনি এই পাৰ্মিশ্যনসমূহ ল'ব পাৰে, আৰু লগে লগে এই পাৰ্মিশ্যনটো আপুনি পোৱাৰ পিছতে আপুনি তাত ড্ৰোন উৰাব পাৰে আৰু ড্ৰোনেৰে ভিডিঅ' ৰেকৰ্ড কৰিব পাৰে। বাট যদি আপুনি পাৰ্মিশ্যন নাপায়, তেনেহ'লে কি হ'ব? আপুনি যদি ৱেবছাইটত ৰেজিষ্টাৰ্ড আছে, আপুনি যদি পাৰ্মিশ্যন নাপায়, তথাপিও আপুনি উৰাব নোৱাৰে, কাৰণ ইয়াতে কোৱা হৈছে যে ন' পাৰ্মিশ্যন ন' ফ্লাই। যদি আপুনি ৰেজিষ্টাৰ্ডো হয়, যদি আপোনাৰ পাৰ্মিশ্যন দিয়া নহয়, তেনেহ'লে আপুনি তাত উৰাব নোৱাৰে। যি কি নহওক, নৰ্মেল মানুহৰ কাৰণে, আমাৰ যদি নৰ্মেল ক্ৰিয়েটৰৰ কথা কওঁ, মেক্সিমাম মানুহে নেনো কেটেগৰীৰ ড্ৰোনসমূহকে ব্যৱহাৰ কৰা দেখা যায়। আৰু নেনো কেটেগৰীৰ যদি কথা কওঁ, এমেজন হওক বা ফ্লিপকাৰ্টত হওক, আপুনি বহুতেই ধুনীয়া ধুনীয়া ড্ৰোন দেখিবলৈ পাব। ইয়াতে বিশেষকৈ মই ক'ব যাম dgca নামৰ এখন ড্ৰোনৰ কথা, যিখন মেভিক মিনি বুলিও dgca কোম্পানীটোৱে ওলাইছিলে। dgca কোম্পানীটো ড্ৰোনৰ ক্ষেত্ৰত বহুতেই ডাঙৰ কোম্পানী, আৰু মেভিক মিনি এই ড্ৰোনখন তেওঁলোকে 250 গ্ৰামৰ ভিতৰত ইমান ধুনীয়া ড্ৰোন এখন লঞ্চ কৰিছে, যাৰ বিল্ড কোৱালিটি হওক বা কেমেৰা কোৱালিটি হওক বহুতেই ধুনীয়া ধৰণৰ। ৱৰ্ল্ড ৱাইড তেওঁলোকে 250 গ্ৰামৰ তলত এইকাৰণেই লঞ্চ কৰিছে যে পৃথিৱীৰ বহুত দেশতে নেনো কেটেগৰী 250 গ্ৰামৰ তলতে ৰখা হৈছে, আৰু নেনো কেটেগৰীৰ কাৰণে বিশেষ একো ৰেজিষ্ট্ৰেশ্যন ৰখা নাই। বন্ধুসকল, যি কি নহওক, আপুনি মোক কমেণ্টত জনাওক যে
ড্ৰোন ভিডিঅ' চাই আপুনি কিমান ভাল পায় লগতে আপোনালোকে জনাওক যে আপোনালোকে ড্ৰোন কিনাৰ কিবা প্লেনিং কৰি আছে নেকি যদি আছে তেনেহ'লে কোনটো কেটেগৰীৰ ড্ৰোন আপুনি কিনাটো প্ৰিফাৰ কৰে আৰু এই ড্ৰোনেৰে আপুনি কেনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ গৈ আছে যি কি নহওক যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব ফেচবুকত যদি ভিডিঅ'টো চাই আছে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ইয়াই ধন্যবাদ জয় অসম